নমস্কাৰ মই এন এ টিভিলৈ সকলোকে স্বাগতম জনাইছোঁ নামঘৰত নোযোৱা আগে আগে ঘৰটো মোচা পোছা কৰি লৈছোঁ যিহেতু নামঘৰত শৰাই এখন দিব আছে শৰাইখন বেটীৰ কাৰণে দিয়া হ'ব আৰু এইফালে মই পাণ তামোলখিনি উলিয়াই লৈছোঁ ধুনীয়াকৈ ধুই লৈছোঁ যিহেতু নামঘৰত দিব লাগিব আৰু এইফালে ধুনীয়াকৈ ধুই লোৱাৰ পাছত পাতখিনিও উলিয়াই ললোঁ পাতখিনিও ভালকৈ ধুই ল'লোঁ যিহেতু নামঘৰত নিব লাগিব আৰু এইফালে মাহ প্ৰসাদখিনি আৰু ফল মূলখিনি ধুনীয়াকৈ ধুই পখালি ৰেডি কৰিলে আৰু আমিও ৰেডি হ'লোঁ নামঘৰত যাওঁ বুলি আৰু এইফালে মই আৰু বেটিকণ মা দুজনী নামঘৰলৈ ওলাই আহিলোঁ কিয়নো বেটী শৰাই এখন ঘৰৰ মা দিম বুলি কৈছিলে আৰু এইফালে নামঘৰৰ গেট পালোহি আৰু প্ৰায় সেৱা লৈ ভিতৰত বহিলোহি ভিতৰত বহাৰ পাছত মাক ক'লে চাকি গছ জ্বলাই লওঁ ময়ো ক'লোঁ বলক চাকি গছকে জ্বলাই লওঁ আৰু এইফালে দেহাজনীও দেখিছে নহয় লগতে লাগি আহিছে ধূপ জ্বলাবলৈ আৰু এইফালে আইনাম ল'বৰ কাৰণে সেৱা জনালে

আইনাম শে হোৱাৰ পাছত প্ৰসাদ বিতাবলৈ পাত পাৰা হ'ল আৰু এইফালে প্ৰসাদো বিতাই আহিছে প্ৰসাদ বিতাই উতোৱাৰ পাছত এইফালে সেৱা ল'লে প্ৰসাদ খাবৰ কাৰণে এইফালে চাওকচোন প্ৰসাদ ভাত ইমান ধুনীয়া লাগিছে দেখিবলৈ আৰু প্ৰসাদ লৈ নামঘৰৰ পৰা আহি ঘৰ পালোহি ভিডিঅ'টো ইমান বাপাই